টুলাংগাৰ দেৱাশিষ খাৰঘৰীয়া গ্ৰেপ্তাৰৰ এদিন পিছতে পুনৰ ৰাজ্যত পোহৰলৈ আহিছে বৃদ্ধ পিতৃ মাতৃক অৱহেলাৰ আন এক জঘন্য ঘটনা। এইবাৰৰ স্থান ডিব্ৰুগড়ৰ শ্মশান পাৰা। চাকৰিয়াল পুত্ৰই নাচাই অসুখীয়া পিতৃক। নিষ্ঠুৰ পুত্ৰ দেৱাশিষ খাৰঘৰীয়াৰ অৱহেলাত ৰজনী খাৰঘৰীয়া আৰু ৰূপী খাৰঘৰীয়াৰ মৃত্যু হোৱাৰ পিছতে পোহৰলৈ আহিছে পুত্ৰ বোৱাৰীৰ হাতত অৱহেলিত হোৱা পিতৃ মাতৃৰ ইটোৰ পিছত সিটো ঘটনা। শিৱসাগৰ তেজপুৰৰ পাছত এবাৰ তেনে এক ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ত। নিজে কষ্টত থাকি পুত্ৰক সুখত ৰখা পিতৃ মাতৃক বৃদ্ধ বয়সত শুশ্ৰূষা কৰিবলৈ আহৰি নাই একমাত্ৰ পুত্ৰৰ। পু বোৱাৰীৰ সৈতে এখন পৰিপূৰ্ণ সংসাৰ থকাৰ পিছতো পদপথত জীৱন কটাবলগীয়া হৈছে এইগৰাকী দুৰ্ভগীয়া পিতৃয়ে। মোকতো নাচায়, আজিলৈকে এটা গেজি কিনি দিয়া নাই, মই লিখাইছোঁ পঢ়াইছোঁ, ইমান ইমান খৰচা কৰিলোঁ তাৰ পৰা, এই মোক আজিলৈকে এটা গেঞ্জিও কিনি দিয়া নাই। মই দুখীয়া মানুহ ভাবিব কি কৰিম, যোগ কল্পনা গুণাইছোঁ নাই কিনে চলি আছোঁ। চাকৰিয়াল পুত্ৰ থকাৰ পাছতো কেইটামান টকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে পিতৃয়ে। এসময়ত এইজন দুৰ্ভগীয়া পিতৃৰো আছিল এখন সুখৰ সংসাৰ। পত্নী আৰু জীৰ মৃত্যুৰ পাছৰে পৰা একমাত্ৰ পুত্ৰৰ আজোদাসক লৈ সপোন দেখিছিল দুৰ্ভগীয়া লোকজনে। কিন্তু বৃদ্ধ বয়সত পদপথত দিন কটোৱা পিতৃৰ দুখ নেদেখে কুলাংগাৰ নিষ্ঠুৰ পুত্ৰই। বৃদ্ধ পিতৃয়ে কেনেকৈ আছে, কি খাইছে খবৰ ল'বলৈ আহৰি নাই বি চি পি এলত কৰ্মৰত পুত্ৰৰ। পত্নীতো নাই বাবু, পত্নী মৰি গ'ল, এপেণ্ডিক্সৰ অপাৰেশ্যনতে মেডিকেলতে মৰি গ'ল। ল'ৰা এটা আৰু ছোৱালী এটা, আৰু ছোৱালীটোও ঢুকালে। এতিয়া ল'ৰাটো আছে আৰু মই আছোঁ, আৰু কোনো নাই বাবু। অঁ, ল'ৰা বিয়া পাতিলে, ৰাজমাই বগানত চাকৰি আছিলে, হাপানী বেমাৰ, এজমা হয় বাবু, 20 বছৰমানৰ পৰা এই এজমা চলি আছে। এইজন দুৰ্ভগীয়া পিতৃয়ে এতিয়া পুত্ৰৰ অৱহেলাৰ বাবেই পদপথত দুৰ্বিষহ জীৱন কটাইছে জীৱনৰ বিয়লি বেলাত। কেমেৰাত দিনেশ দাসৰ সহযোগত ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18, অসম, নৰ্থ ইষ্ট।